গণ পৰিষদ দলে এতিয়া ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু আমাৰো প্ৰত্যেকটো ৱাৰ্ডতে আমি আমাৰ কেন্দ্ৰীয় যিখিনি নেতৃবৃন্দ আছে, বিধায়ক আছে, সকলোকে আমি দায়িত্ব দিছোঁ আৰু তেওঁলোকে যিবিলাক ৱাৰ্ডত দায়িত্ব দিয়া হৈছে সেই ৱাৰ্ডবিলাকৰ দায়িত্ব পালন কৰি ইতিমধ্যে সভা সমিতিবিলাকো অনুষ্ঠিত কৰিছে। গতিকে আমাৰ পূৰ্ণ প্ৰস্তুতিৰে আমি ইতিমধ্যে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু এতিয়া বিশেষভাৱে আমি আমাৰ যিকেইটা অগপৰ ৱাৰ্ড সেই ৱাৰ্ডকেইটাত আমি বিশেষভাৱে মিত্ৰজোঁট হৈ যিহেতু প্ৰতিদ্বন্দ্বিতা কৰিছোঁ, গতিকে আমি অগপ বিজেপিৰ লগত লৈ আমি যুটীয়া কমিটি গঠন কৰিছোঁ আৰু মুখ্য কাৰ্যালয়সমূহ নিৰ্বাচনী মুখ্য কাৰ্যালয়সমূহ ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ আৰু সেই কাৰ্যালয়সমূহৰ পৰাই নিৰ্বাচনী পৰিচালনা কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। প্ৰচাৰটো যুটীয়াভাৱে হ'বনে অকলে বেলেগ বেলেগ কি হ'ব? হয়, যুটীয়াভাৱে হৈ আছে। আমি আমাৰ যিখিনি অগপৰ কেণ্ডিডেট মিত্ৰজোঁটৰ হৈ আমি প্ৰতিদ্বন্দ্বিতা কৰিম বা বিজেপিয়ে যিখিনি ৱাৰ্ডত আমাৰ অগপৰ মিত্ৰজোঁটৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে আমি দুয়োটাই একেলগে আমি প্ৰচাৰ কাৰ্যত ইতিমধ্যে লিপ্ত হৈছোঁ। কোনটো ৱাৰ্ডত কাকা আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দৰ পৰা ইতিমধ্যে মাননীয় সভাপতিয়ে আমাৰ এক নম্বৰ ৱাৰ্ডত আমাৰ পোনাকণ বৰুৱা বিধায়ক লগতে হিৰণ্য কোঁৱৰকে ধৰি প্ৰায় 10 জনমানক এক নম্বৰ ৱাৰ্ডত দায়িত্ব দিছে আৰু আমাৰ 2 নম্বৰ ৱাৰ্ডত আমাৰ জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰী, তাৰপিছত আমাৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক নুৰুল চুলতান আৰু লগতে কেন্দ্ৰীয় সাধন সম্পাদক প্ৰবীণ হাজৰিকাকে ধৰি 7 জনক ইতিমধ্যে দায়িত্ব দিয়া হৈছে। আৰু ঠিক তেনেকৈ আমাৰ 12 নম্বৰ ৱাৰ্ডত আমাৰ অগপৰ কেন্দ্ৰীয় সমিতিৰ সাধন সম্পাদক শ্ৰী সত্যব্ৰত কলিতাকে ধৰি 10 জনক দায়িত্ব দিয়া হৈছে। 24 নম্বৰ ৱাৰ্ডত আমাৰ মনোজ শইকীয়াৰ সাধন সম্পাদক তেখেতক আমি দায়িত্ব দি 10 জনক আমি তেনেধৰণে দায়িত্ব অৰ্পণ কৰিছোঁ। আৰু ঠিক তেনেকৈ 13 নম্বৰ ৱাৰ্ডতো আমি বিশেষভাৱে আমাৰ প্ৰদীপ হাজৰিকা আৰু লগতে হিৰণ্য কোঁৱৰ আমি তেওঁলোকক আমি 13 নম্বৰ ৱাৰ্ডত 10 জনক তেনেধৰণে দায়িত্ব অৰ্পণ কৰা হৈছে। কেনেকৈ ফলাফল আশা হ'ব? ফলাফল মই দেখিছোঁ, আমি ৰাইজৰ ব্যাপক সঁহাৰি আমি দেখিবলৈ পাইছোঁ আৰু মানুহে বিশেষভাৱে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি গভীৰ আস্থা বিশ্বাস আছে আৰু বিগত 5টা বছৰত যেতিয়া আমাৰ প্ৰাক্তন মুখ্য সৰ্বানন্দ সোণোৱাল আছিল তেতিয়া ৰাইজে 2016 চনৰ পৰা যিধৰণে আমাৰ সমষ্টিত উন্নয়ন আৰু বিকাশৰ ক্ষেত্ৰত যিধৰণে পদক্ষেপ লোৱা হৈছিল আৰু বৰ্তমানেও আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি আস্থা আৰু বিশ্বাস আগত ৰাখি ৰাইজে নিশ্চয় এইবাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীকে নিশ্চয় ভোটদান কৰিব। আমাৰ যি 60টা ৱাৰ্ড আছে এই 60টা ৱাৰ্ডতে এইবাৰ কংগ্ৰেছ শূন্য কৰি এইবাৰ কিন্তু মিত্ৰজোঁটে সেই আসনসমূহ দখল কৰিবৰ কাৰণে সক্ষম হ'ব আৰু পৌৰ নিগমখন এইবাৰ গঠন কৰিবৰ কাৰণে নিশ্চয় সক্ষম হ'ব। আপ আহিছে নতুনকৈ, আপেও এইবাৰ ৰণতংগ বজাইছে, কি হ'ব? আপে আপ বা অন্যান্য যিবিলাক ৰাজনৈতিক দল আছে এই দলসমূহে মই ভাবোঁ যে সিমান এটা ক্ৰিয়া নিশ্চয় কৰিব নোৱাৰিব বা তেওঁলোকে ইয়াত যে আসন পাব এইটো মোৰ মানে সম্পূৰ্ণ সন্দেহ আছে।